মস্কারিয়া দুটা সংবাদ এপিএসসি কেলেঙ্কারি জোরদার তদন্ত এসআইটির হিগ্রে চাকরির পর বরখাস্ত হব অভিযুক্ত 34 বিষয়া পূর্বে বরখাস্ত হওয়া 52 গৰাকী বিষয়ার দরে রখা হব 34 অভিযুক্ত বিষয়া 25 গৰাকী বিষয়াক জেরারন্ত দ্বিতীয় পর্যায়ের তদন্ত আরম্ভ করেছে এসআইটিয়ে অভিযুক্ত বিষয়াসকলৰ হস্তাক্ষরের নমুনা প্রেরণ করা হয়েছে ফরেন্সিক গবেষণাগারলৈ জালিয়াতি প্রমাণ হলে অভিযুক্ত গ্রেপ্তারের সম্ভাবনা আছে ফরেন্সিক প্রতিবেদনলৈ অপেক্ষা করেছে এসআইটিয়ে বক্রপথেরে চাকরি লওয়ার অভিযোগ বর্তমানলৈকে নিলম্বন হয়েছে 25 রাজপত্রিত বিষয়া মহানগরীর মালিগাঁও কামাখ্যা রেল জাংশনত চাঞ্চল্যকর ঘটনা জাংশনের চৌহদৰ পৰা রহস্যজনকভাবে নিরুদ্দেশ হল যুবক নির্দিষ্ট যুবকজন লংকার বিশ্বজিৎ দেবনাথ 12 জানুয়ারী নিশার ভাগত দিল্লির পৰা আহিছিল যুবকজন নিশাটো কামাখ্যা রেলর প্ল্যাটফর্মত থাকি 13 জানুয়ারীত ঘরলৈ যোৱাৰ পরিকল্পনা কৰিছিল যুবকজনে যুবকজনের ব্যাগ উদ্ধার হয়েছে যদিও কোনো সন্ধান ওলোৱা নাই যুবকজনের রুকা আর মাঘ বিহুর দুটা দিনত মহানগরীত প্রায় 12 কোটি টাকার সুরা হল বিক্রি 14 জানুয়ারির দিন 7 কোটি 2 লাখ টাকার সুরা বিক্রি হয়েছে 15 জানুয়ারির 4 কোটি 6 লাখ টাকার সুরা বিক্রি মহানগরীত প্রতিকূল বতৰৰ বাবে ৰাষ্ট্ৰপতি কার্বি আংলং ভ্রমণ হল বাতিল কার্বি যুব মহোৎসৱত উপস্থিত থাকিব নোৱাৰিলে ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মু অহা বছৰ ৰাষ্ট্ৰপতি কার্বি যুব মহোৎসৱলৈ পুনৰ আমন্ত্ৰণ জনোৱাৰ প্ৰতিশ্ৰুতি মুখ্যমন্ত্ৰীৰ ৰাষ্ট্ৰপতি দ্ৰৌপদী মুৰ্মুৰ উত্তৰ পূব ভ্ৰমণসূচীৰ অন্তিমটো দিন তিনিদিনীয়া ভ্ৰমণসূচীৰে উত্তৰ পূবত উপস্থিত হৈছিল ৰাষ্ট্ৰপতিগৰাকী মেঘালয়কে ধৰি কেইবাটাও কাৰ্যসূচীত তেওঁ ভাগ লয় কংগ্ৰেছৰ ভাৰতচৰ ন্যায় যাত্ৰা আজি চতুৰ্থটো দিন বুধবাৰে নাগালেণ্ডৰ মুকংচাঙৰ পৰা আৰম্ভ কৰিছিলে ন্যায় যাত্ৰা আৰু বৃহস্পতিবাৰে অসমত প্ৰৱেশ কৰিব ৰাহুল গান্ধীৰ ভাৰতচৰ ন্যায় যাত্ৰা আমগুৰিৰ পৰা হ'ব আৰম্ভ মাজুলীত রাহুল গান্ধীর ভারত জোড়ো ন্যায় যাত্রা সফল করবলে তৎপর হয়েছে কংগ্রেস ফেরি নাপালে তুলুঙ্গা নাড়ে ব্রহ্মপুত্র পারাপার হবলে হাজু হয়েছে রাহুল গান্ধী 19 জানুয়ারির মাজুলীত প্রবেশ করব রাহুল গান্ধী রাহুল গান্ধীর ন্যায় যাত্রার ন্যায় বিচারিব অঙ্কিতা দত্তই আর নিলম্বিত কংগ্রেস নেত্রী অঙ্কিতা দত্ত সাক্ষাৎ করব রাহুল গান্ধীক একাংশ সমর্থকক লগতে রাহুল গান্ধীর ওসরলে যাত্রা করব অঙ্কিতা দত্তই রাহুল গান্ধীর ন্যায় যাত্রাত বাধার চেষ্টা চলাইছে একাংশ বিজেপিয়ে তাৎপর্যপূর্ণ মন্তব্য প্রদেশ কংগ্রেসের সভাপতি ভূপেন বরার মুখ্যমন্ত্রীর উচ্চনীমূলক মন্তব্যের বাবে বাধা প্রদানের চেষ্টার অভিযোগ ভূপেন বরার 19 আর 20 জানুয়ারি লক্ষিমপুর আর ধেমাজিত রাহুল গান্ধীর ভারত জোড়ো ন্যায় যাত্রা লক্ষিমপুর কমেও 10,000 লোক সমবেত করার লক্ষ্য লৈছে কংগ্রেসে ন্যায় যাত্রাক লৈ বিজেপি শঙ্কিত বলে মন্তব্য ভরত নরহর বৃহস্পতিবাৰে পুৱা নাগালেণ্ডৰ পৰা অসমত প্ৰৱেশ কৰিব ৰাহুল গান্ধী মৰিয়নীত ৰাহুল গান্ধীয়ে ভাৰত জোৰো ন্যায় যাত্ৰাক আদৰিবৰ বাবে যুদ্ধকালীন তৎপৰতা আঙুলি কৈ দৰালিয়ে দি মৰিয়নী সমষ্টিত প্ৰৱেশ কৰি নকছাৰি পুঠি নদীত পুৱাৰ আহাৰ খাব ৰাহুল গান্ধীয়ে রাহুল গান্ধীর ন্যায় যাত্রা কটাক্ষ করেছে অগপ সভাপতি অতুল বরাই রাহুলের এয়া ন্যায় যাত্রা নহয় দ্বিতীয়টো পরাজয় যাত্রাহে এ মন্তব্য অসম সরকার ক্যাবিনেট মন্ত্রী অতুল বরার রাহুল গান্ধী অসমত আহিলেও কোনো ম্যাজিক দেখাব নোৱাৰে অসমত এইবাৰ কংগ্রেস শূন্য যোৱা 5 বছৰত কংগ্রেসে কোনো জাদু দেখুৱা নাই মন্তব্য কৰিছে বদৰী নাজমলে গুৱাহাটীত ইছৰোৰ অধ্যক্ষ ডক্টৰ শ্ৰীধৰ পানিকৰ সোমনাথ কলাক্ষেত্ৰত প্ৰেক্ষাগৃহত প্ৰাগজ্যোতিষপুৰ মহাবিশ্ববিদ্যালয়ৰ সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত মত বিনিময় অনুষ্ঠানত অংশ ল'ব বিজ্ঞানীগৰাকী কেৰালাৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী আৰু বুধবাৰে পুৱা কেৰালাৰ ত্ৰিশূৰৰ গুৰুৱায়ুৰ শ্ৰীকৃষ্ণ স্বামী মন্দিৰ দৰ্শন কৰি পূজা অৰ্চনা আগবঢ়ালে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে মঙলবাৰে নিশা কেৰালাত উপস্থিত হৈছিল প্ৰধানমন্ত্ৰীগৰাকী বাংগালুরু আর অযোধ্যার মাজত প্রথম এয়ার ইন্ডিয়া এক্সপ্রেস বিমান সেবা আরম্ভ কেন্দ্র অসামরিক বিমান পরিবহন মন্ত্রী জ্যোতিরাদিত্য সিন্ধিয়া বেঙ্গালুরু আর অযোধ্যার মাজত উদ্বোধন করে প্রথমখন এয়ার ইন্ডিয়া এক্সপ্রেস বিমান রাম মন্দিরের প্রাণ প্রতিষ্ঠালয়ের মাজত 4টা দিন বুধবার মন্দিরের ভিতর রামলীলার মূর্তি সম্পূর্ণ বৈদিক রীতি নীতিরে মন্দিরের ভিতর অনা হব রামর মূর্তি অযোধ্যার অব্যাহত আছে প্রাণ প্রতিষ্ঠা অনুষ্ঠান বৃহস্পতিবাৰে বিয়লি অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠাৰ কেইবাটাও ৰীতি নীতি তীৰ্থ পূজন জলযাত্ৰা আৰু গন্ধৰ্ব অধিবাস অনুষ্ঠিত হ'ব 19 জানুৱাৰীৰ পুৱা অনুসন্ধাধিবাস কেশৰ অধিবাস ঘৃতা অধিবাস অনুষ্ঠিত হ'ব 20 জানুৱাৰী শনিবাৰে চক্ৰ অধিবাস ফলাধিবাস আৰু এই বিয়লি সেইদিনাই বিয়লি হ'ব পুষ্পাধিবাস 21 জানুৱাৰী দেওবাৰে পুৱাৰ ভাগত মধ্য অধিবাস আৰু বিয়লিলৈকে চাহ অধিবাস অনুষ্ঠিত হ'ব প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানত 7 ধৰণৰ অধিবাস পালন কৰা হয় 121 গৰাকী আচাৰ্যই এই ৰীতি নীতিখিনি পালন কৰি শ্ৰী গণেশ্বৰ শাস্ত্ৰী দ্ৰাবিড়জীৰ তত্বাৱধানত এই অধিবাস অনুষ্ঠিত কৰা হৈছে তেওঁৰ তত্বাৱধান আছে আৰু আনহাতে 121 গৰাকী আচাৰ্যক পৰিচালনা কৰিব কাশীৰ লক্ষ্মীকান্ত দীক্ষিতে 22 জানুৱাৰীৰ দিনা বিক্ৰম সম্বাত 2080 অনুসৰি পুৰষ শুক্লা কুৰ্মা দ্বাদশী আৰু সেইদিনা অনুষ্ঠিত হ'ব ৰামচন্দ্ৰৰ মূৰ্তি প্ৰাণ প্ৰতিষ্ঠা বৈদিক ৰীতি নীতি অনুসৰি 22 জানুৱাৰীৰ দিনা দুপৰীয়া অভিজাত মুহূৰ্ত প্ৰাণ প্ৰতিষ্ঠা হ'ব আৰু তাৰ পূৰ্বে 6 দিন ধৰি অৰ্থাৎ 16 জানুৱাৰীৰ পৰা 21 জানুৱাৰীলৈকে প্ৰতিদিনে চলিব বিভিন্ন ৰীতি নীতি
ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠা অনুষ্ঠানৰ মুখ্য অতিথি হিচাপে উপস্থিত থাকিব দেশৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী, ৰাষ্ট্ৰীয় স্বয়ংসেৱক সংঘৰ মুৰববী মোহন ভাগৱত আৰু লগতে উত্তৰ প্ৰদেশৰ ৰাজ্যপাল আনন্দীবেন পাটেল উপস্থিত থাকিব। উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰী যোগী আদিত্যনাথকে ধৰি বহুকেইগৰাকী গণ্যমান্য ব্যক্তি। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ তৎপৰ অসমৰ মুখ্যমন্ত্ৰী, 22 জানুৱাৰীত মঠ মন্দিৰত নাম কীৰ্তন কৰিবলৈ জনাইছে আহ্বান, 22 তাৰিখলৈকে ঘৰৰ চৌপাশ মঠ মন্দিৰত স্বচ্ছতাৰ কাম কৰিবলৈ অনুৰোধ কৰিছে। মহানগৰীৰ পল্টন বজাৰৰ ৰাম মন্দিৰত দুদিনীয়াকৈ অনুষ্ঠিত হ'ব ৰামলীলাৰ প্ৰাণ প্ৰতিষ্ঠা মহোৎসৱ অনুষ্ঠান। 21 তাৰিখে হ'ব ধৰ্মীয় শোভাযাত্ৰা। ৰাম মন্দিৰৰ পৰা সোণাৰাম খেলপথাৰলৈকে হ'ব এই শোভাযাত্ৰা। সোণাৰাম খেলপথাৰৰ বিয়লি ভাগত হ'ব ভজন কীৰ্তন। মাৰোৱাৰী যুৱ মঞ্চৰ উদ্যোগত 2 ফেব্ৰুৱাৰীৰ পৰা 3-দিনীয়া কাৰ্যসূচীৰে গোশালাত আপনি আপনি ৰাম অনুষ্ঠানৰ আয়োজন কৰা হৈছে আৰু এই অনুষ্ঠানত ভগৱান ৰামৰ ওচৰত অনুপ্ৰেৰণামূলক ভগৱান ৰামৰ ওপৰত অনুপ্ৰেৰণামূলক ভাষণ প্ৰদান কৰিব ডক্টৰ কুমাৰ বিশ্বাসে। ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাক লৈ ৰাজ্যিক বিজেপিৰ সাপ্তাহিক কাৰ্যসূচী 18 জানুৱাৰীৰ পৰা 25 জানুৱাৰীলৈকে কাৰ্যসূচী আছে। বিজেপিৰ 18 জানুৱাৰীৰ পৰা প্ৰথম 4টা দিন ধৰ্মীয় স্থানত পালন কৰা হ'ব স্বচ্ছ তীৰ্থ উৎসৱ। ৰাম মন্দিৰক লৈ বাক যুদ্ধ চলি থকাৰ মাজতে গান্ধী বৰিয়ালাক হিন্দু বিৰোধী আখ্যা দিলে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই। ৰাম মন্দিৰৰ উদ্বোধনী অনুষ্ঠান বৰ্জন কৰাক লৈ কংগ্ৰেছক সমালোচনা। ৰাম মন্দিৰক লৈ বিজেপিয়ে ৰাজনীতি কৰাৰ অভিযোগ ৰাহুল গান্ধীৰ। গৰুচোৰক লৈ জাগীৰোডৰ কুমৈত উত্তেজনা। গৰুচোৰৰ সন্দেহত গণপ্ৰহাৰত এজন লোকৰ মৃত্যু উদ্ধাৰ হোৱা পৰিচয় পত্ৰ মতে মৃত লোকজন কাৰ্বি আংলঙৰ জিতু দাস। ইফালৰ পৰা অস্ত্ৰ শস্ত্ৰ লুণ্ঠনৰ গোচৰত চাৰ্জশ্বীট দাখিল। চি বি আইৰ কামৰূপৰ মুখ্য ন্যায়িক দণ্ডাধীশৰ আদালতত ক্ষমা কৰিব দাখিল কৰিছে চাৰ্জশ্বীট। মণিপুৰৰ ইম্ফল পূবৰ আৰক্ষী থানাত ৰুজু হৈছিল গোচৰ। অশান্ত জৰ্জৰ মণিপুৰৰ ধাৰাবাহিক গুলীচালনাৰ ঘটনা। মোৰেৰ সমীপত আয়াৰ বি এন আৰু উগ্ৰপন্থীৰ মাজত গুলীচালনা। সংঘৰ্ষত এজন আয়াৰ বি এনৰ জোৱান নিহত হৈছে। নিহত জোৱানজনৰ নাম ডব্লিউ সমৰজিৎ। ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ 73 সংখ্যক মৃত্যু বাৰ্ষিকীত ৰাজ্যজুৰি বিভিন্ন কাৰ্যসূচী আয়োজন কৰা হৈছে। সুন্দৰৰ পূজাৰীক শ্ৰদ্ধাঞ্জলি জনাই প্ৰান্তে প্ৰান্তে বিভিন্ন কাৰ্যসূচী। তেজপুৰত অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ উদ্যোগত কেন্দ্ৰীয়ভাৱে আয়োজন কৰা হ'ল শিল্পী দিৱসৰ কাৰ্যসূচী। বিয়লি 4 বজাৰ পৰা তেজপুৰ কলেজিয়েট হাইস্কুল খেলপথাৰত অনুষ্ঠিত শিল্পী দিৱসৰ কাৰ্যসূচী। জ্যোতি ভাৰতী, বান থিয়েটাৰ আদিকে ধৰি একাধিক অনুষ্ঠানে দিনজোৰা কাৰ্যসূচীৰে শিল্পী দিৱসৰ আয়োজন কৰিছে। ৰূপকোঁৱৰৰ সৃষ্টি গীত নৃত্যৰে জীপাল। ৰূপকোঁৱৰৰ কাহিনীৰ পিতৃগৃহ পক্ষী তথা বৰ্তমান অসম চৰকাৰৰ সাংস্কৃতিক পৰিক্ৰমা বিভাগৰ অধীনস্থ জ্যোতি ভাৰতী। ৰূপকোঁৱৰৰ গীত গুণগুণাই শিল্পীগৰাকীক স্মৰণ কৰিলে বিধায়ক পৃথ্বীৰাজ ৰাভাই। অনুষ্ঠানত অংশগ্ৰহণ বহুকেইগৰাকী বিশিষ্ট ব্যক্তিৰ। গোলাঘাট জিলাৰ হাতীয়ে খোৱাৰ বিষ্ণু জ্যোতি বিদ্যাপীঠত শিল্পী দিৱস পালন কৰা হ'ল। হাতীয়ে খোৱা চাৰিআলিত ৰাজহুৱা শ্ৰদ্ধাঞ্জলি অনুষ্ঠানৰ আয়োজন কৰা হ'ল। উন্মোচন হ'ল বিশ্ৰুত শীৰ্ষক স্মৃতি গ্ৰন্থখনি। কেৰালাত ৰূপকোঁৱৰ জ্যোতিপ্ৰসাদ আগৰৱালাক স্মৰণ কৰা হ'ল। অসমীয়া সমাজে পালন কৰিলে শিল্পী দিৱস। অনুষ্ঠানত কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালে ভাগ লৈ সুন্দৰৰ পূজাৰীলৈ গভীৰ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। প্ৰথম অসমীয়া বোলছবি জয়মতী নিৰ্মাণস্থলী গহপুৰৰ ভোলাগুৰি চাহ বাগিচা কোঁৱৰে পৰা মুখৰিত হৈছে জ্যোতি সংগীতেৰে। আকাশ বতাহ ভোলাগুৰি চিত্ৰবন ফিল্ম ষ্টুডিঅ'ৰ ৰূপকোঁৱৰৰ জ্যোতিপ্ৰসাদ আগৰৱালাৰ আৱক্ষ মূৰ্তি বন্তি প্ৰজ্বলন পুষ্পাঞ্জলি অৰ্পণ কৰি শিল্পীগৰাকী সশ্ৰদ্ধাৰে কোঁৱৰে গহপুৰবাসীয়ে। উত্তৰ গুৱাহাটীত শিল্পী দিৱসৰ কাৰ্যসূচী পালন কৰা হ'ল। স্বৰ্ণ সাহিত্য সভাৰ উদ্যোগত শাখা সাহিত্য সভাৰ কাৰ্যালয়ত বিশেষ কাৰ্যসূচী। মুকলি সভাত আমন্ত্ৰিত বক্তা তথা কটন বিশ্ববিদ্যালয়ৰ অসমীয়া বিভাগৰ মুৰববী অধ্যাপক ডক্টৰ জ্ঞানেন্দ্ৰ বৰ্মনকে ধৰি বহুকেইগৰাকী গণ্যমান্য লোকে অংশগ্ৰহণ কৰে। বৃহস্পতিবাৰৰ পৰা 3-দিনীয়াকৈ ঐতিহাসিক জোনবিল মেলা। পুৱাই দেওশাল শিৱনাথ মাংগলিক পূজা অৰ্চনাৰ পিছতে মেলালৈ আহিব পাহাৰৰ মামা মামী। মেলাথলীত অস্থায়ী পজাঘৰ নিশাটো কটাই দ্বিতীয় দিনা কাহিলী পুৱাতে অংশ ল'ব প্ৰাচীন বিনিময় পথাৰ। দ্বিতীয়টো দিনা জোনবিল মেলাথলীত অনুষ্ঠিত হ'ব ৰজাৰ দৰবাৰ। ৰজা দৰবাৰত মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই ৰাজভাতা প্ৰদান কৰিব মধ্য অসমৰ 19গৰাকীকৈ তিৱা ৰজা। বৃহস্পতিবাৰৰ পৰা মাজুলীৰ ঐতিহাসিক আউনীআটি সত্ৰৰ উদ্যোগত সদু অসম ভাওনা সমাৰোহ 2024 উদ্বোধনী অনুষ্ঠানত পৰিৱেশন হ'ব। একেলগে 10,000 আয়তীৰ দিহানাম। 18 জানুৱাৰীৰ পৰা 13-দিনীয়া কাৰ্যসূচীয়ে। গোলাঘাটৰ মৰঙীত অপৰাধীৰ বিৰুদ্ধে আৰক্ষীয়ে চলাইছে অভিযান। ষ্টিফৰ ডগ লৈ 39 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথ আৰু সমীপৰ পথাৰত চলোৱা হ'ল অভিযান। অঞ্চলটোত সংঘটিত হৈ আহিছে ধাৰাবাহিক চুৰি ডকাইতিৰ কাণ্ডবোৰ। দেৰগাঁৱৰ লাহতী চাৰিআলি পথ দুৰ্ঘটনা। আৰক্ষীৰ বাহনে মহতিয়ালে বাইক আৰোহী। গুৰুতৰভাৱে আহত বাইক আৰোহী নেঘেৰিটিঙৰ তৰুণ দাসক চিকিৎসালয়ত ভৰ্তি।
ধুবুৰী বিলাসীপাৰত ভয়ংকৰ পথ দুৰ্ঘটনা বলেৰ বাহন আৰু বাইকৰ মাজত মুখামুখি সংঘৰ্ষ দুৰ্ঘটনাত থিতাতে নিহত হৈছে এগৰাকী পাচলি ব্যৱসায়ী ফুটপকি বাৰীৰ এলেংমাৰীত এই ভয়ংকৰ দুৰ্ঘটনা লোকসভা নিৰ্বাচনত অসমত কংগ্ৰেছে পাব ডাবল ডিজিটৰ আসন এই ভৱিষ্যৎবাণী মহিলা কংগ্ৰেছৰ ৰাষ্ট্ৰীয় সভানেত্ৰী অলকা লাম্বাৰ ৰাহুল গান্ধীৰ ন্যায় যাত্ৰাৰ পিছতে বিজেপিৰ আসন হ্ৰাস পাব বুলি দাবী কৰিছে মহানগৰীতে বিদ্যুতৰ অপচয় হৈছে গান্ধী মণ্ডপলৈ যোৱা পথ বিগত প্ৰায় 15 দিনে অহৰ্নিশে জ্বলি আছে তাত ষ্ট্ৰীট লাইট কাণ সাৰ নাই গুৱাহাটী পৌৰ নিগম অথবা গান্ধী মণ্ডপৰ দায়িত্বত থকা কৰ্মচাৰীৰো মহানগৰীৰ উদণ্ড যুৱকৰ মাৰপিটৰ আন এটা ঘটনা মাৰপিটত আঘাতপ্ৰাপ্ত হৈছে কেইবাগৰাকীও যুৱক পৰিস্থিতি নিয়ন্ত্ৰণ কৰিবলৈ আৰক্ষীৰ লাঠী চালনা জব্দ কৰিছে প্ৰায় 40খন বাইক আৰু স্কুটি সামাজিক মাধ্যমত প্ৰেমিকাৰ সৈতে অন্তৰংগ মুহূৰ্তৰ ভিডিঅ' ভাইৰেল কৰি নুনমাটি আৰক্ষীৰ জালত পৰিছে এজন যুৱক নিজ প্ৰেমিকাই দিয়া এজাহাৰৰ ভিত্তিত গ্ৰেপ্তাৰ কৰা হৈছে প্ৰেমিক যুৱকজনক ধৃত যুৱকজন জন মদন মোহন ৰাজ্যত পুৱাই ভূমিকম্পৰ জোকাৰণি অনুভূত পুৱা 7:55 মৃদু ভূমিকম্পৰ জোকাৰণি অনুভূত ৰিক্টাৰ স্কেলত ভূমিকম্পৰ প্ৰাবল্য 3.5 ভূমিকম্পৰ অভিকেন্দ্ৰ আছিল দৰং জিলা প্ৰচণ্ড হিতে কঁপাইছে ৰাজ্যবাসী গুৱাহাটীত বুধবাৰে ন্যূনতম তাপমাত্ৰা 13 ডিগ্ৰী চেলচিয়াছ লখিমপুৰত সৰ্বনিম্ন তাপমাত্ৰা 8 ডিগ্ৰী চেলচিয়াছ কুঁৱলীয়ে ঢাকি ৰাখিছে ৰাজপথ দিল্লীত ঘন কুঁৱলীৰ বাবে ব্যাহত হৈছে বিমানৰ যাত্ৰা বিমান চলাচলত পৰিছে প্ৰভাৱ কুঁৱলীৰ বাবে কেইবাখনো বিমানৰ যাত্ৰা বাতিল হোৱাৰ বিপৰীতে বিলম্বও হৈছে বিমান যাত্ৰা 3.5 ডিগ্ৰী চেলচিয়াছলৈ নামিছে তাপমাত্ৰা দিল্লীত দিল্লী বিমানবন্দৰৰ পৰা 161খন বিমানৰ যাত্ৰা বিলম্ব হৈছে বাতিল হৈছে প্ৰায় 34খন বিমানৰ যাত্ৰা দিল্লী বিমানবন্দৰত 78খন বিমানৰ অৱতৰণ পলম হৈছে দিল্লীত ক্ৰমাগত চতুৰ্থ দিনৰ বাবে প্ৰচণ্ড শীতৰ প্ৰকোপ অব্যাহত আমেৰিকাত মেৰু বিস্ফোৰণৰ ফলত আমেৰিকাত অভিলেখ ভাঙি পাৰাস্তম্ভ তললৈ নামিছে সোমবাৰৰ পৰা আমেৰিকাত প্ৰচণ্ড শীতৰ লহৰ ঠায়ে ঠায়ে শূন্যৰ 45 ডিগ্ৰী চেলচিয়াছৰ তললৈ নামিছে পাৰাস্তম্ভ আমেৰিকা যুক্তৰাষ্ট্ৰৰ 80% অধিক স্থানৰ উষ্ণতা 0 ডিগ্ৰী চেলচিয়াছৰ তললৈ নামিছে প্ৰচণ্ড শীতত এতিয়ালৈকে অতি কমেও 7গৰাকী লোকৰ মৃত্যু ঘটিছে হয়তো বহুতৰে যথেষ্ট তেওঁলোকৰ স্বাস্থ্যৰ অৱনতি ঘটিছে আমেৰিকাৰ নেশ্যনেল ৱেডাৰ ছাৰ্ভিচেছৰ তথ্য অনুসৰি এইবাৰ আমেৰিকাত সবাতোকৈ অধিক শীত নামিছে মিছিছিপি উপত্যকাত শীতপ্ৰবাহে 0.34 ডিগ্ৰী চেলচিয়াছৰ তলত থকা অঞ্চলটোৰ পাৰাস্তম্ভ আৰু হ্ৰাস কৰাৰ সম্ভাৱনাই দেখা দিছে প্ৰচণ্ড শীতৰ প্ৰকোপত পৰিছে যুক্তৰাষ্ট্ৰৰ 1.42 কোটি লোক ঘৰৰ বাহিৰত ওলোৱাৰ তথা ভ্ৰমণত বাধা আৰোপ কৰিছে প্ৰশাসনৰ ফালৰ পৰা সমগ্ৰ ৰাষ্ট্ৰজুৰি বন্ধ দিয়া হৈছে বিদ্যালয়সমূহ পাকিস্তানৰ বালুচিস্তানত ইৰাণৰ মিছাইল আক্ৰমণ পাকিস্তানৰ উগ্ৰপন্থী গোট জৈছ আল আদলৰ ঘাটিত হ'ল ইৰাণৰ আক্ৰমণ ইৰাণৰ আক্ৰমণত বালুচিস্তানৰ এটা মছজিদ সম্পূৰ্ণৰূপে হৈছে ধ্বংস ইৰাণৰ আক্ৰমণৰ পিছতে সৰব হৈছে পাকিস্তান ইৰাণে আক্ৰমণৰ ফল ভুগিব হুংকাৰ দিছে পাকিস্তানে ইৰাণে আকাশমাৰ্গৰ আন্তঃৰাষ্ট্ৰীয় সীমা উলংঘা কৰিছে বুলি দাবী কৰিছে পাকিস্তানে মহানগৰীৰ ধাৰাপুৰৰ মন্দিৰ মছজিদত চুৰিকাণ্ড বাঢ়িছে চুৰিয়ে দান পাত্ৰৰ তলা ভাঙি লৈ গ'ল নগদ ধন চি চি কেমেৰাত বন্দী হৈছে সমগ্ৰ চুৰি কাৰ্যৰ দৃশ্য একে নিশাই ধাৰাপুৰৰ ধূপৰ তলতো চুৰি ঘটনা হাছিগিমাৰীৰ ফুলেৰচৰৰ গাঁও প্ৰধানে প্ৰমাণ পত্ৰ দিয়াৰ নামত ৰাইজৰ পৰা ধন সংগ্ৰহ কৰিছে আৰু প্ৰমাণ পত্ৰ দিয়াৰ নামত ধন সংগ্ৰহ কৰি গাঁও প্ৰধান ছাইদুল হকৰ এটা ভিডিঅ' দেখা গৈছে ভাইৰেল হৈছে ফুলেৰচৰৰ দ্বিতীয় খণ্ডৰ 11 নম্বৰ লাটৰ গাঁও প্ৰধান হৈছে ছাইদুল হক জামগুৰিহাটৰ বালিজুৰি খ্ৰীষ্টিয়ান বস্তিৰ পৰা নিৰ্দিষ্ট হৈছে এগৰাকী মহিলা সোমবাৰৰ পৰা নিৰ্দেশ হৈ আছে লক্ষীদেৱী শইকীয়া নামৰ মহিলাগৰাকী সন্তানক ঘৰত থৈ কামৰ বাবে ওলাই গৈছিল মহিলাগৰাকী বাৰ্মিজ চুপাৰীৰ বিৰুদ্ধে হাইলাকান্দিৰ আৰক্ষীৰ অভিযান আছে অব্যাহত হাইলাকান্দিৰ বিলাইপুৰ আৰক্ষী অভিযানত জব্দ কৰিছে বাৰ্মিজ চুপাৰী ভৰ্তি 3খনকৈ ট্ৰাক নাকা চেকিঙত আৰক্ষীৰ সফলতা নগাঁও কঠীয়াতলীৰ 36 নম্বৰ ৰাষ্ট্ৰীয় ঘাইপথত অবৈধ অৰুণাচল প্ৰদেশৰ সুৰা জব্দ কৰা হৈছে অভিযানত 924 কাৰ্টন অৰুণাচলী সুৰা জব্দ কৰিছে সুৰা সৰবৰাহত ব্যৱহৃত ট্ৰাকখন আৰক্ষীয়ে জব্দ কৰাৰ লগতে চালকজনকো আটক কৰিছে এতিয়া জাৰত পদপথত এগৰাকী ষাঠিৰ ঊৰ্ধ বৃদ্ধা গুৱাহাটী উত্তৰ গুৱাহাটীৰ ৰাজপথত দপদপাই আছে পদপথেই যাৰ আশ্ৰয়স্থল সন্তানৰ পৰা অৱহেলিত নন্দা নামৰ বৃদ্ধাগৰাকী যথেষ্ট কঠোৰ জীৱন যাপন কৰিবলৈ বাধ্য হৈছে
প্রতিবাদমুখর শিলচরের এনআইটি চাকরি নিয়মীয়াকরণকে ধরে সাতটা দাবি সমর্থনের প্রতিবাদ মাস্টার রোল কর্মচারীর মঙ্গলবার রূপায়ণ করেছে অবস্থান ধর্মঘট কার্যসূচী। গুয়াহাটির ছাত্রী দীপিকা রাউতর নিরুদ্দেশ হওয়া ঘটনায় লৈছে নতুন মোড়। অস্ত্রধারী দুর্বৃত্তরা অপহরণ করেছে সপ্তম শ্রেণীর ছাত্রীগী। গাজিয়াবাদত ধরা পড়েছে অপহৃত দীপিকার অবস্থিতি। ছাত্রীগীর পরিয়ালের দাবি, মেরাটর দুই যুবকেও করেছে অপহরণ। দিল্লীল রওনা হয়েছে গুয়াহাটির বৈশিষ্ট্য আরক্ষী। উড়ুকার দিনের চারিদিনে নিখোঁজ হয়ে আছে সপ্তম শ্রেণীর ছাত্রীগী। কলিয়াবরের ভোগালী অনুষ্ঠানের সম্বর্ধনা, গিনেস বুক অব ওয়ার্ল্ড রেকর্ডের অভিজিৎ বড়ুয়া খালি ভরিরে চব্বিশ ঘণ্টা দৌড়ি গিনেস বুক অব ওয়ার্ল্ড রেকর্ড করেছিল। অভিজিৎ বড়ুয়ায় ভরিরে তেজ উলার পিছতো লক্ষ্যত উপনীত হয়েছিল অভিজিৎ। সামগ্রীর ফটো সাংবাদিক ধন্তী হীরার রহস্যজনক মৃত্যুর ছটা মাহ পার হল। সমাধি ক্ষেত্রত উন্মোচন করা হল ধন্তী হীরার স্মৃতিসৌ। ফটো সাংবাদিকজনলৈ শ্রদ্ধাঞ্জলি গাঁওবাসীর আর দল সংগঠন। গোয়ালপাড়ার রাষ্ট্রীয় ঘাইপথর কাষত ফুলের মেলা, বিভিন্ন ধরনের ফুলের উভয়নদী হয়ে পড়েছে অভিনন্দন নার্সারি। বছরের বারো মাহে গোয়ালপাড়া জেলার কল্যাণপুরত অবস্থিত নার্সারি খনত পাওয়া যায় বিভিন্ন ধরনের ফুল গছর লগতে ফল মূলর গছ তাত উপলব্ধ। হেগেরীর দুই নম্বর টকো পথর সৃষ্টির গণেশ মন্দির প্রাঙ্গণত তেরদিনিয়া ধর্মীয় কার্যসূচী। হাজার হাজার ভক্ত প্রাণলোকর উপস্থিতি শিব মহাপুরাণ জ্ঞান মহাযজ্ঞ আর কলহযাত্রা আদি কার্যসূচী। বহিদিহীন নৈর পারলৈ গৈ কলহত পানি তুলি রাইজে আরম্ভ করলে বিশাল শোভাযাত্রা। গুয়াহাটির ব্রহ্মপুত্রের জাক জাক পরিভ্রমী চরাইর জলকেলিয়ে দৃষ্টিনন্দন পরিবেশের সৃষ্টি করেছে। মধ্যমখণ্ড পারঘাটের আউনিয়াতি সত্রলৈকে পানি শুকায় যাওয়া চরাইবুরে সন্ধান করে আছে মাছের ভিন্ন প্রজাতির চরাইর কবলত আপ্লুত এটা কলকলর অবত প্রকৃতিপ্রেমী। নতুন দিল্লির গণরাজ্য দিবসের কার্যসূচীত উপস্থিত থাকিব বাইহাটার এগারী বিশেষ গোপালক। গোপালকজন বামুনগাঁওয়ের সুনীল শর্মা। শিক্ষকতার উপরিও বিগত চল্লিশটা বছরে গোপালন করে আছে সুনীল শর্মায়। মরিয়নী রেলপথর বন্যহস্তির মৃত্যু রোধ করবলে রেল বিভাগের বিশেষ একটা প্রচেষ্টা। রেলপথত স্থাপন হব আই ডি এস নামের একটা বিশেষ সেন্সর। ইতিমধ্যে রেল বিভাগে সম্পন্ন করেছে পরীক্ষা। মরিয়নীর গিবন অভয়ারণ্যত প্রাইমেট মিট 2024 শীর্ষক এখনই বিশেষ কার্যসূচী অনুষ্ঠিত হল। 18 জানুয়ারীলৈকে তিনদিনিয়াকৈ অনুষ্ঠিত হয়েছে কার্যসূচী আর অনুষ্ঠিত হয় যত কুইজ প্রতিযোগিতা সাংস্কৃতিক অনুষ্ঠানকে ধরে আন বহু অনুষ্ঠান। জ্যেষ্ঠজনের আশীষ ললে ব্রহ্মপুর সমষ্টির বিধায়ক জিতু গোস্বামীয়ে। ভোগালী বিহু উপলক্ষে জ্যেষ্ঠজনক সেবা জানায় বিধায়কজনে গ্রহণ করলে আশীর্বাদ। সমূহীয়াভাবে জলপানও গ্রহণ করলে অতিথিসকলে। দুই মাঘ কলিয়াবরের সোনারী কামাখ্যা গাঁত পালন করা হয় ঘরপুরা বিহু। জলা মেজির পৰা উড়া কুকুহার সাই মুখত হানি পরিবেশন করা হল কলিবুড়ি নৃত্য। মাঘ বিহুর আন একটা পরম্পরা রক্ষা করলে এয়া কলিয়াবরবাসী। সাতাম পুরুষে পরম্পরা রক্ষা করেছে টিয়কর গোয়ালগাঁওবাসীও। মাঘ বিহু উপলক্ষে রাইজে সমূহীয়াক খালে ভোজ ভাত আর অনুষ্ঠান অনুষ্ঠিত হল। অনুষ্ঠিত হল হলচুঙা চাউল খোয়া পর্ব। অনাথ আশ্রমের শিশু ভোগালী মেলা দেখালে বিধায়ক রূপ শর্মায়। ভোগালী মেলাত আয়োজিত মীনা বজারত শিশুর সঙ্গে খেলিলে বিধায়কগিয়ে আর জনজাতীয় গাঁত কণ কণ শিশুর সঙ্গে সেলফিও তুলিলে বিধায়কগিয়ে। মাজুলীর সাংস্কৃতিক মহাসংগ্রামত সাংসদ প্রদান বড়ুয়ার অংশগ্রহণ। সাংসদরূপে শেষরক্ষণ জেলা পর্যায়ের উন্নয়ন কমিটির সভাত অংশগ্রহণ করলে সাংসদ প্রদান বড়ুয়ায়। কমলাবাড়ী সাংস্কৃতিক কেন্দ্র প্রেক্ষাগৃহত এই অনুষ্ঠানের আয়োজন। 22 জানুয়ারীত মহানগরীর সোনারাম হাইস্কুল খেলপথারের সনাতন হিন্দু আর্মির উদ্যোগত বিশেষ একটা কার্যসূচীর আয়োজন করা হয়েছে। 21 আর 22 জানুয়ারী দুদিনিয়াক অনুষ্ঠিত হব অনুষ্ঠান। 21 জানুয়ারী দিনের 12 বজাত উলিয়া হব বিশাল এক ধর্মীয় শোভাযাত্রা। বিটিআরর 10,000 অধিক লোকক ভূমি পট্টা প্রদান করা হয়েছে। গোসাইগাঁও মহকুমার জলেশ্বরী খেলপথারত ভূমি পট্টা বিতরণের অনুষ্ঠান। বনভূমিত বসবাস করা লোকক ভূমি পট্টা। করিমগঞ্জ শহরের দুটাক স্থানত বিকশিত ভারত সংকল্প যাত্রা কার্যসূচী। পাবলিক হায়ার সেকেন্ডারি স্কুলের খেলপথারের পাশত শহরখনের স্টেশন রোডত অনুষ্ঠিত করা হয় বিজেপির বিকশিত ভারত সংকল্প যাত্রা কার্যসূচী। রাজ্য সরকারের শিল্পী পেনশন লাভ করে উৎফুল্লিত বরপেটা সত্রর ওজা বংশর সত্রিয়া শিল্পী অচ্যুত ওজা। সত্রিয়া পরম্পরা অনুসরি উৎসব পার্বণত সত্র পরিবেশন করা হয় ঘোষা। অতীজরে পরাই পরম্পরা রক্ষা করে আছে অচ্যুত ওজার পরিয়ালটি। গৌরব বটার বাবে নাম ঘোষিত হওয়াত উৎফুল্লিত হয়ে পড়েছে উদ্যোগী টেনসিং বডোসা। বিগত প্রায় 20 বছর ধরে জৈবিক প্রক্রিয়ায় চাহ খেতে করিয়ে বিপ্লবর সূচনা করবলে সক্ষম হয়েছে উদালগুড়ির টেনসিং বডোসায়।
করিমগঞ্জৰ ভাঙাস্থিত বিএছএফৰ কেম্পত সিভিক একশন শীর্ষক এক অনুষ্ঠানৰ আয়োজন অনুষ্ঠানত দরিদ্র লোকৰ মাজত সাহায্য সামগ্রী বিতরণ করলে বিএছএফে বিএছএফৰ 170 নম্বৰ বেটালিয়নৰ এই কার্যসূচী জনসম্পর্ক বৃদ্ধিৰ লক্ষ্যৰে ৰূপায়ণ কৰা হৈছে। এই বিশেষ কার্যসূচী অসম গৌরব বঁটাৰ বাবে নির্বাচিত হোৱাত আনন্দিত শিবসাগৰ ডিমৰ ভীম উপ স্বাস্থ্য কেন্দ্ৰৰ আশাকৰ্মী মীনাক্ষী চেতিয়া চৰকাৰৰ স্বীকৃতিক লৈ সন্তোষ প্ৰকাশ কৰিছে স্থানীয় ৰাইজে। 2008 চনৰ পৰাই অতি নিষ্ঠাৰে কৰ্তব্য সম্পাদন কৰি আহিছে মীনাক্ষীয়ে। উৎফুল্লিত গোৱালপাৰা আদৰ্শ কৃষক উপেন্দ্ৰ ৰাভা অসম গৌৰৱ বঁটাৰ বাবে নিৰ্বাচিত হোৱাত মুখ্যমন্ত্ৰীক ধন্যবাদ দিছে উপেন্দ্ৰ ৰাভাই আৰু এই বঁটাই ৰাজ্যৰ কৃষকসকলক দুগুণ উৎসাহিত কৰিব বুলি মন্তব্য কৰিছে খেতিয়কগৰাকীয়ে। অসম গৌৰৱ বঁটাৰ বাবে নাম ঘোষিত হোৱাত আনন্দ প্ৰকাশ কৰিছে দেৱজিত চাংমাই। শিৱসাগৰৰ বেদবাৰীৰ পৰিয়ালটিয়ে আৰু আনন্দ উপভোগ কৰিছে আনন্দ ব্যক্ত কৰিছে দেৱজিত চাংমাইৰ মাতৃ আৰু জ্যেষ্ঠ ভাতৃয়ে। বৰ্তমান সঞ্জয়লীলা ভঞ্চালীৰ এখন বিগ বাজেটৰ ছবিৰ ছাউণ্ড মিক্সিঙৰ কামত ব্যস্ত আছে দেৱজিত চাংমাই। মুখ্যমন্ত্ৰীৰ ঘোষণাত উৎফুল্লিত তিতাবৰৰ বসন্ত চিৰিং ফুকনো। কাঠফুলা খেতিৰে চমক দিছে বসন্ত চিৰিং ফুকনে। অসম চৰকাৰৰ অসম গৌৰৱ বঁটাৰ বাবে নিৰ্বাচিত হৈছে ফুকন। বঙাইগাঁৱত শিল্পী দিৱসৰ বিশেষ কাৰ্যসূচী পালন। ৰখালডুবি আঞ্চলিক শিল্পী দিৱস উদযাপন সমিতিৰ উদ্যোগত দিনজোৰাকৈ ৰূপৰ জ্যোতিপ্ৰসাদ আগৰৱালাক স্মৰণৰ কাৰ্যসূচী। পতাকা উত্তোলনৰ পিছতে জ্যোতিপ্ৰসাদ আগৰৱালাৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰিলে প্ৰাক্তন বিধায়ক ভূপেন ৰায়ে। মহানগৰীৰ জ্যোতিচিত্ৰবনৰ ৰুদ্ৰবৰুৱা প্ৰেক্ষাগৃহতো শিল্পী দিৱসৰ বৰ্ণাঢ্য সাংস্কৃতিক কাৰ্যসূচী। কণ কণ ছাত্ৰ ছাত্ৰীৰ মাজত শিল্পী দিৱসৰ উপলক্ষে অনুষ্ঠিত হল জ্যোতি সংগীত প্ৰতিযোগিতা। বহু কণ কণ শিশু প্ৰতিযোগীৰ কণ্ঠত প্ৰাণ পাই উঠিল জ্যোতি সংগীত। ৰাজপথ উড়ন সেতু লেতেৰা কৰা লোকক এশিকনি। লেতেৰা স্থান পৰিষ্কাৰ কৰিছে একাংশ মহানুভাৱ লোকে। 6 জানুৱাৰীৰ পৰা 9 দিনীয়াকৈ হাতত লৈছে এটা বিশেষ কাৰ্যসূচী। পূজাৰ মৰাঝাৰত হিন্দু মুছলমানৰ জন সম্প্ৰীতিৰ এটা সুন্দৰ নিদৰ্শন দেখা গৈছে। ইষ্টেমাস্থলীত শ্ৰমদান কৰিছে 15 জনীয়া হিন্দু যুৱকৰ এটা দলে। মৰাঝাৰৰ শিৱপুৰ গাঁৱত ফেব্ৰুৱাৰীত অনুষ্ঠিত হ'ব ধৰ্মীয় সভা। পূজাৰ পূব নন্দলালপুৰ গাঁওখনত পুৱাই সৃষ্টি হ'ল এটা তীব্ৰ উত্তপ্ত পৰিস্থিতিৰ। অঞ্চলটোত থকা কালী মন্দিৰৰ ওচৰত নিষিদ্ধ মাংস উদ্ধাৰ কৰাক লৈ এই পৰিস্থিতি। আৰক্ষী উপস্থিত হৈ নিয়ন্ত্ৰণ কৰিলে গোটেই পৰিৱেশ। ভাৰতীয় বতৰ বিজ্ঞান বিভাগৰ 150 সংখ্যক প্ৰতিষ্ঠা দিৱস দেশৰ বতৰ বিজ্ঞান কেন্দ্ৰৰ লগতে গুৱাহাটী বৰঝাৰস্থিত আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰটো উদযাপন কৰা হৈছে। প্ৰতিষ্ঠা দিৱসৰ কাৰ্যসূচী বিভিন্ন সজাগতামূলক কাৰ্যসূচী ৰূপায়ণ কৰা হৈছে। ডুমডুমা ডাম্পিং গ্ৰাউণ্ডৰ স্থানত জৈৱিক কৃষি প্ৰকল্প গোমধান ৰুই আনুষ্ঠানিকভাৱে আৰম্ভ কৰিলে কাৰ্যসূচী। উপস্থিত থাকে জিলা আয়ুক্ত স্বপ্নিল পাল আৰু বিধায়ক ৰূপেশ কোৱালা। গোচাইগাঁৱত 1493টা পৰিয়ালক ৰেচন কাৰ্ড প্ৰদান কৰা হ'ল। প্ৰধান প্ৰমোদ বৰুৱাই বিতৰণ কৰিলে কাৰ্ড আৰু গোচাইগাঁও মহকুমা প্ৰশাসনৰ উদ্যোগত আৰু খাদ্য আৰু অসামৰিক যোগান বিভাগৰ সহযোগত এই কাৰ্যসূচী। বোকাখাটত আৰম্ভ বিধায়ক কাপ ফুটবল প্ৰতিযোগিতা। মন্ত্ৰী অতুল বৰাৰ নেতৃত্ব তথা বোকাখাট জিলা ক্ৰীড়া সন্থাৰ উদ্যোগত বোকাখাট বিধানসভা সমষ্টিৰ আন্ত চাহ বাগিচা ক্লাব ফুটবল প্ৰতিযোগিতাখনি বৃহস্পতিবাৰে আনুষ্ঠানিকভাৱে মুকলি কৰিলে মন্ত্ৰী অতুল বৰাই। ইয়াৰে সৈতে বিদায় লওঁ, নমস্কাৰ। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল। Jack Oliver.